নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, তোমালোকে হয়তো গম পোৱা যে নতুনকৈ আছাম কামাণ্ডো বেটেলিয়নৰ ফালৰ পৰা পোষ্ট আহিব, আৰু আছাম কামাণ্ডো বেটেলিয়নৰ যিহেতু পোষ্ট আহিব, ইয়াৰ এবাৰ যিহেতু 4টা ইভেণ্ট পাৰ কৰিব লাগিব, আৰু ইয়াত যিহেতু কোনো ধৰণৰ ৰিটেন টেষ্ট নাথাকে, বা এইবাৰ তোমালোকে এপ্লাই কৰিবৰ কাৰণে তোমালোকৰ বয়স কিমান লাগিব বা তোমালোকে কোৱালিফিকেশ্যন কিমান লাগিব, ইয়াত তোমালোকে এপ্লাই কেতিয়াৰ পৰা আৰম্ভ হ'ব, ল'ৰা ছোৱালী গোটেইখিনি ভালকৈ ডিটেইলছ দিম। যদিও বন্ধু বান্ধৱীসকল, তোমালোকে যদি আছাম কামাণ্ডো বেটেলিয়নৰ কাৰণে যদি ৱেইট কৰি আছা, তেনেহ'লে এইটো ভিডিঅ' তোমালোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। তেনেহ'লে এই ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ আৰম্ভৰ পৰা শেষলৈকে চাই থাকা। বন্ধু বান্ধৱীসকল, তোমালোকে হয়তো গম পোৱা যে পোনপ্ৰথমতে আমাৰ একলা চাকৰি যেতিয়া সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল, আৰু একলা চাকৰি সিদ্ধান্ত লওঁতেই মানে তেওঁলোকে 10টা কামাণ্ডো বেটেলিয়ন গঠন কৰিছিল। তাৰে 5টা ইতিমধ্যে সম্পূৰ্ণ হৈ গ'ল আৰু 5টা আছে, আৰু সেই 5টা কামাণ্ডো বেটেলিয়নৰ কাৰণে তেওঁলোকৰ ভেকেঞ্চি আহিব আগৰ নিচিনাই দৰে, মানে 2500-3000মান এইবাৰ ভেকেঞ্চি অহাৰ সম্ভাৱনা আছে আছাম কামাণ্ডো বেটেলিয়নৰ। আৰু এই ভেকেঞ্চিসমূহ কেতিয়া আহিব, এই ভেকেঞ্চিসমূহ তোমালোকে বন্ধু বান্ধৱীসকল মন কৰিবা, জুন বা জুলাই মাহত অহাৰ সম্ভাৱনা আছে, যিহেতু তোমালোকৰ মে' মাহত সকলোখিনি এপইণ্টমেণ্ট ইতিমধ্যে ক্লিয়াৰ কৰি দিব, আৰু তাৰপিছত যিহেতু কোনো ধৰণৰ ইণ্টাৰভিউ নাথাকিব, আৰু 4000 যি 500 ভেকেঞ্চি আছে, সেই 4500 ভেকেঞ্চিৰ ভিতৰৰ পৰা তোমালোকে আছাম কামাণ্ডো বেটেলিয়নৰ কাৰণে হয় 2500-3000মান আহি যাব। সেই 5টা বেটেলিয়ন যিহেতু খালী হৈ আছে, সেই 5টা বেটেলিয়নৰ কাৰণে 2500-3000মান পোষ্ট আহি যাব। গতিকে যিহেতু সেই 2500 পোষ্ট আহিব, বা তোমালোকৰ এইবাৰ প্ৰচেছটো কেনেকুৱা হ'ব আছাম কামাণ্ডো বেটেলিয়নত, তোমালোকে পোনপ্ৰথমতে এপ্লাই কৰিবৰ কাৰণে তোমালোকে যদি জেনেৰেল হয় তেনেহ'লে 21 বছৰ হ'ব লাগিব, 18 বছৰৰ পৰা 21 বছৰ। যদি তোমালোকে OBC হয় তেনেহ'লে 23 বছৰ হ'ব লাগিব, আৰু যদি তোমালোক বন্ধু বান্ধৱীসকল ST SC হয় তেনেহ'লে 26 বছৰ হ'ব লাগিব এই পোষ্টখন এপ্লাই কৰিবৰ কাৰণে। ল'ৰা ছোৱালীৰ বয়স সদায় একেই থাকিব, বোলে ল'ৰা ইমান লাগিব, ছোৱালী ইমান লাগিব, তেনেকুৱা ধৰণৰ নহয়, ল'ৰা ছোৱালীৰ বয়সৰ সীমা একেই। আৰু এতিয়া আহিছোঁ ল'ৰাসকলৰ ফিজিকেল টেষ্টটো কেনেকুৱা হ'ব। টোটেল তোমালোকৰ মাৰ্ক থাকিব 100 মাৰ্ক, 100ৰ ভিতৰত তোমালোকৰ 80 নম্বৰ ফিজিকেল টেষ্ট হ'ব, আৰু 20 মাৰ্ক তোমালোকৰ ভাইবাৰ টেষ্ট হ'ব। যিহেতু তোমালোকে 80 মাৰ্ক ফিজিকেল টেষ্ট হ'ব, মানে তাত তোমালোকে 4টা ইভেণ্ট পাৰ কৰিব লাগিব, যিহেতু কামাণ্ডো হয়, যিহেতু কোনো ধৰণৰ ৰিটেন টেষ্ট নহয়, গতিকে ফিজিকেল বহুত বেছি হাৰ্ড লাগিব। ইয়াত তোমালোকৰ 4.8 কিলোমিটাৰ ৰানিং হ'ব, 4.8 কিলোমিটাৰ ৰানিং হ'ব। তাত তোমালোকৰ টাইম থাকিব, টাইম তোমালোকৰ থাকিব 20 মিনিট, তাত 15 মিনিটত যদি সোমাব পৰা এক্সেলেণ্ট মাৰ্ক দিব 20 মাৰ্ক। আৰু তাৰপিছত থাকিব তোমালোকৰ চিন আপ, যদি 14টা মাৰিব পৰা তোমালোকে এক্সেলেণ্ট মাৰ্ক দিয়া হ'ব 20 মাৰ্ক। আৰু থাকিব লং জাম্পত তোমালোকৰ 17.5 ফুট মাৰিব লাগিব, তাত দিব তোমালোকৰ 20 মাৰ্ক। আৰু থাকিব তোমালোকে 100 মিটাৰ ৰানিং, 100 মিটাৰ ৰানিঙত যদি 10 ছেকেণ্ডত সোমাব পৰা তেতিয়া তোমালোকক মাৰ্ক দিব মানে 20 মাৰ্ক। আৰু 100 মিটাৰ তোমালোকৰ টোটেল টাইমটো থাকিব 15 ছেকেণ্ড, 15 ছেকেণ্ডৰ ভিতৰত সোমালেই হ'ল, খালী তোমালোকে 10 ছেকেণ্ডত যদি সোমাব পৰা এক্সেলেণ্ট মাৰ্ক দিব 20 মাৰ্ক। এতিয়া গম পালা যে ফিজিকেল টেষ্টৰ ল'ৰাসকলৰ মাৰ্ক আছে 80 মাৰ্ক, 20 মাৰ্ক তেওঁলোকৰ মানে তেওঁলোকৰ ভাইবাৰ টেষ্ট চালোৱা হ'ব। এতিয়া বয়সটোৰ কথা গম পালে, তোমালোকৰ কোৱালিফিকেশ্যনটো গম পালে, 10 পাছলৈ পোষ্টসমূহত এপ্লাই কৰিব পাৰিবা 18 বছৰৰ পৰাই, আৰু বাকী তোমালোকে পোষ্টসমূহ তোমালোকৰ জুন বা জুলাই মাহতে অহাৰ সম্ভাৱনা আছে। গতিকে বন্ধু বান্ধৱীসকল, তোমালোকে আপডেটটো দি দিলোঁ, আৰু মোক যথেষ্ট সংখ্যকে কমেণ্ট কৰি থাকে যে আছাম কামাণ্ডো বেটেলিয়নৰ ওপৰত ভিডিঅ' লাগে বা কেতিয়া আহিব পোষ্টসমূহ। আৰু বেছিদিনাই এপ্ৰিল মাহটো প্ৰায় যাবই হ'লে, গতিকে এপ্ৰিল মাহ যোৱাৰ পিছতে মে' মাহৰ যিহেতু 6 তাৰিখে তোমালোকৰ ৰিজাল্ট ঘোষণা কৰা হ'ব, বা 11 মে'ৰ ভিতৰত যিহেতু এপইণ্টমেণ্ট ঘোষণা কৰা হ'ব, মানে এপইণ্টমেণ্ট দিয়া হ'ব, আৰু এপইণ্টমেণ্ট যোনদিনাখনে দিব সেইদিনাখনে হয়তো CM ছাৰে ঘোষণা কৰি দিব পাৰে কামাণ্ডো বেটেলিয়নক লৈ, যিহেতু খানাপাৰাত এপইণ্টমেণ্ট দিব। গতিকে সেই খানাপাৰাত তোমালোকে এপইণ্টমেণ্ট দিয়াৰ মুহূৰ্ততে তোমালোকে ঘোষণা কৰি দিব পাৰে যে আৰু নতুনকৈ আছাম কামাণ্ডো বেটেলিয়নৰ পোষ্ট আহি আছে, বা ইমান হেজাৰ পোষ্ট আৰু খালী আছে একলা চাকৰিৰ ভিতৰতে, তাৰ ভিতৰত আছাম কামাণ্ডো বেটেলিয়ন ইমানখিনি পোষ্ট ইমানটো মাহত দিম, ইমান তাৰিখৰ পৰা তোমালোকে এপ্লাই হ'ব বুলি সেই আছাম কামাণ্ডো বেটেলিয়নৰ পৰা হয়তো CM ছাৰে খানাপাৰাত সেইদিনাখন এপইণ্টমেণ্ট দিয়াৰ মুহূৰ্তত ঘোষণা কৰি দিব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, তোমালোকৰ কাৰণে আপডেটটো ইমানেই আছিল। আছাম কামাণ্ডো বেটেলিয়নৰ কাৰণে যদি ৱেইট কৰি আছিলা, তেনেহ'লে আৰু বেছিদিন ৱেইট কৰি থকা সময় নাই, আৰু এই পোষ্টসমূহ যেতিয়া আহি যাব তোমালোকে তেতিয়া হয়তো যদি তোমালোকৰ মে' জুন মাহত আহি গ'লে, বা জুন মাহত আহি গ'লে হয়তো তোমালোকৰ জুলাই মাহৰ শেষৰ ফালে তোমালোকৰ PST ষ্টাৰ্ট হৈ যাব, আৰু জুলাই মাহৰ শেষৰ ফালে ফিজিকেল ষ্টাৰ্ট হৈ গ'লে
ছেপ্টেম্বৰৰ ভিতৰত তোমালোকৰ ভাইবা টেষ্টটো ক্লিয়াৰ কৰি দিবা বা অক্টোবৰত তোমালোকৰ জইনিং হৈ যাব। যিহেতু অক্টোবৰত ইয়াৰ আগত যি 5টা কামাণ্ডো বেটেলিয়ন গ'ল, সেই 5টা কামাণ্ডো বেটেলিয়ন অক্টোবৰত তোমালোকৰ মানে পি অ' পি আছে বুলি গম পাইছোঁ। গতিকে পি অ' পি যেতিয়া আছে, গতিকে পি অ' পি থকাৰ মুহূৰ্ততে গতিকে নতুনকৈ এই কামাণ্ডো বেটেলিয়নখিনি জইনিং কৰাৰ সম্ভাৱনা আছে। যিহেতু কামাণ্ডো কোনো ধৰণৰ ৰিটেন টেষ্ট নাথাকে, গতিকে ইয়াৰ প্ৰচেছিংটো ইমান বেছি দেৰি নহয়। ফিজিকেল হ'ব, ভাইবা টেষ্টৰ পৰা ফিজিকেলত যিসকল পাছ কৰিব তাক দুদিনৰ বা তিনিদিনৰ পিছতে মানে তেওঁলোকক ভাইবা টেষ্ট দিবলৈ মাতিব। আৰু ভাইবাৰ পাছ কৰা মানে বা দুই এদিনৰ পিছতে তোমালোকৰ ৰিটায়াৰ মানে ৰিজাল্ট বা মেৰিট লিষ্ট মাৰি দিব। গতিকে গম পালে যে আছাম কামাণ্ডো বেটেলিয়নৰ গোটেইখিনি ডিটেইলছ দিলোঁ। আৰু শেষত এটা কৈছোঁ, ছোৱালীসকলৰ মাৰ্ক আছিলে তেওঁলোকৰ 80 মাৰ্ক আৰু 60 মাৰ্ক তেওঁলোকৰ ফিজিকেল টেষ্ট আৰু 20 মাৰ্ক তেওঁলোকৰ ভাইবাৰ টেষ্ট। গতিকে এনেকুৱা ধৰণে যিকোনো চাকৰি ইনফৰ্মেটিভ ভিডিঅ'সমূহ যদি পাই থাকিব বিচাৰিছা, গতিকে চেনেলটো প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি ৰাখিবা। ধন্যবাদ। জয় আই অসম।